नमस्कार छात्र छात्री मैं रुनुमी देवी नलबारी जिलार पूब नलबारी शिक्षा खंडर अधीन माजिया प्राथमिक विद्यालय शिक्षय हम आशा करूँ तुम लोग सकते भले कुशले आसा पढ़ा शुना करके नाम यूट्यूब चेनेल तो चाहे मैंने तुम लोग पढ़ा शुना कोबा दी मैं तृतीय श्रेणी अंकुरण आठ नम्बर पाठ गाय गाय जाऊ नाम पाठी लैसो आसलते धुनिया गीत तुम लोग गीत गाबले भाई पा तेहले तुम लोग तुम लोग किता बही कलम यूर उलिया उलियाने चौष्टि पृष्ठ आस आठ नम्बर पाठ गाय गाय जाऊ गान गेस्ा कर आगते आम कथा एबार पढ़ी चाँ तुम लोग शुनी जा रोदाली ए रोद दे आलि काटि जाली दिम बरपीरा पारि दिम ताते बहि बहि रोद दे रोदाली माकर तीनिडाली चुली रोद गई पालेगई बिरिनार तली जेतिया बहुदिन बरखुण दी थके जारकाल ठंडा लगे तीन कम आम रोद दिले भल पाने आम बेले कि कम रोद दी कम यी रोद दी कैसे गीत गई और ये शुनबा हुर हुर बता चराय मोर धान नाखाबी तक दीम गोट कराय धानो खाम चाउलो खाम दुयो नाची बागि घर जा ये बता चराई तुम लोग देखीसा आजिकाल बहु मानुहे बता चराई पोहे बुझीसा ए बता चराई धान खाबले आहिसे और पथारत जेतिया चराईबिलाके धान खाय तेतिया मानुहे कि करे चराईबिलाक घुराई दिए खेदि दिए तेनेकुआ एखिनि कि छोवालीजनीये जेति गाय गाय चराई खेदि दिछे एइफाले चोवा एखिनि ढोल बाइक रतनपुर खोल बाइक रतनपुर कवाई कले कलाई बानी नचुआई बाहबारी बाहबारी गोसाई घर का छविबिलो चाबाचन के लड़ाटे बजाय बजाय बानी नचुआई आसे छविबिलो चाबा तुम लोग कित तार पुमी चुना बेलिये रोड दी आस मेघर पर बरखुण दी आस तलब एक घनचिरिकाय तमोल कटिसे देखीसाने इन मरम लगे घनचिरिका तो रोड दी बरखुण दी खराहियाल दिया घनचिरिकाय तमोल काटे आमको एन दिया तुम लोग गीतर कथा मन रखा दी भाक गाँव गाबले चेस्ा करम लोग गाबाचु रोदालिये रोदे रोदे रोदालिये रोदे रोदे आलि काटि जालि दिम बरपीरा पारि दिम ताते बहि बहि रोदे रोदे रोदालिये रोदे रोदे रोदालि माकर तीनिडालि चुली रोदालि माकर तीनिडालि चुली रोद गई पालेगई बिरिनार तली रोद गई पालेगई बिरिनार तली रोदालिये रोदे रोदे रोदालिये रोदे रोदे एटा पिछा शुनी चाबा हुर हुर बता सराय हुर हुर बता सराय मोर धान ना खाबे तक दिन गोद कराय हुर हुर बता सराय हुर हुर बता सराय मोर धान ना खाबे तक दिन गोद कराय धान खाम चाउल खाम दुयो नाची बागि घर जा धान खाम चाउल खाम दुयो नाची बागि घर जा हुर हुर बता सराय हुर हुर बता सराय एटा एक निसबा ढोल बाइकत रतनपुर खोल बाइकत रतनपुर ढोल बाइकत रतनपुर
কল বাই কত রতন পুরত কোয়াই কলে কলাই বান্দরি নসুয়াই বাহ বাড়ি গোহাই ঘরত কোয়াই কলে কলাই বান্দরি নসুয়াই বাহ বাড়ি গোহাই ঘরত ঢোল বাই কত রতন পুরত খোল বাই কত রতন পুরত এতে তলখিনি চোৱা रोड दिसे बड़ दिसे खराही लड़बिया घनसिरी कही तामुल काटे आमा को एक खंडिया ए बिया तुम लगे देखी जा मैं एने तिरा बेला के तामुल खाय खाल पा हैने ए बिया तामुल थाके आको बाहने बाईखिनी रोड दिसे बड़ दिसे खराही लड़बिया घनसिरी कही तामुल काटे आमा को एक खंडिया पाड़ी माने ने एबाड़ी बोलाई वार्ड दिम রোদালিয়ে রোদে রোদে রোদালিয়ে রোদে রোদে আলি কাতি চালি দিম বড় পীড়া পাড়ি দিম তাতে বহি বহি রোদে রোদে রোদালিয়ে রোদে রোদালি মা কর তিনি দালি শুলি রোদালি মা কর তিনি দালি শুলি রোদ গই পালে গই বিড়ি নাহার তলি রোদ গই পালে গই বিড়ি নাহার তলি রোদালিয়ে রোদে রোদে রোদালিয়ে রোদে রোদে হুল ফুল বতাস সরাই হুল ফুল বতাস সরাই মুড় ধান না খাবি তো দিন গোদ করাই মুড় ধান না খাবি দিন গুড করা থান খাম সাল খাম দুই ও নাসি বাগি ঘর লই যান থান খাম সাল খাম দুই ও নাসি বাগি ঘর লই যান হুল হুল বতা সরা হুল হুল বতা সরা ঢোল বাই কত রতন পুরত খোল বাই কত রতন পুরত কোয়াই কলে কলাই বান্দরি নসুয়াই বাহ বাড়ি গোহাই ঘরত কোয়াই কলে কলাই বান্দরি নসুয়াই বাহ বাড়ি গোহাই ঘরত রোদ দিছে বরষুণ দিছে খৰাহিয়া লৰবিয়া ঘনচিৰি কাই তামোল কাটি আমাক এখন দিয়া হে ৰোদ দিছে বৰষুণ দিছে খৰাহিয়া লৰবিয়া ঘনচিৰি কাই তামোল কাটে আমাক এখন দিয়া তোমালোকে এনেকুৱা আৰু বেলেগ গান আছে নহয় সেই গানবিলাক গাবলৈ চেষ্টা কৰিবা তোমালোকৰ মা দেউতাহঁতেও জানে এনেকুৱা গান বুজিছা আৰু তোমালোকৰ দাদা বাইদেউহঁত আছে নহয় সেই দাদা বাইদেউহঁতৰ সহায়ত তোমালোকে ইউটিউবত চাৰ্চ কৰি পেলাই এনেকুৱা বহুত ভাল ভাল গীত পাবা এইবিলাক গাবলৈ শিকিবা মই বাৰু এটা অকণমান কৈ দিছোঁ দেই হ'ব গলিয়ে সবাহলৈ নগলি কিয় গৈছিলোঁ গৈছিলোঁ বাটতে বৰষুণে পালে এ চেন্দৰি ঘৰতে সোমাব খুজিলোঁ পগলা কুকুৰে পায় চেং কুকুৰ চেং নাহিবি জপনা দে আহত নেজৰি বগৰী গুৰি ক'ৰ পৰা আহি অহু খুজি বুঢ়ি ভাল লাগিলনে এনেকুৱা বহুত গীত আছে তোমালোকে গাবা দেই এতিয়া চোৱা আমি যে এতিয়া গীতটো গালোঁ আমি গীত গাওঁতে ৰদালিক যে ৰদ দিব কৈছে তেতিয়া এই ৰদালিক কি পীড়া পাৰি দিম বুলি কৈছে বৰ পীড়া হয়নে আৰু ৰদালিৰ মাহৰ কেইডালি চুলি বুলি কৈছে তিনিডালি চুলি হয়নে আৰু চোৱা বৰ্তা চৰাই কৈছে ধান নাখাবি ধান নাখালে কি দিম বুলি কৈছে গোট কৰা তোমালোকে গোট কৰা খাবলৈ ভাল পোৱা চাগে ন বৰ ভাল লাগে চৰাইও খাব ভাল পাব এতিয়া ঢোল কত বাই বুলি কৈছে ৰতনপুৰত খোল কত বাই ৰতনপুৰত বাদ্য বজাই ভাল লাগে তোমালোকৰ অঞ্চলত আমি জানি বহুত এনেকুৱা বজোৱা মানুহ আছে বাদ্যযন্ত্ৰ বজাইছে ন আৰু এইটো তলৰখিনি যে দিছে সেইখিনিও কেতিয়াবা এনেকুৱা হয় ৰ'দ দিয়া হিচাপে বৰষুণ দিয়ে এই এতিয়া এইখিনি সময় আকৌ বেছি হয় এতিয়া বৰষুণ দি থাকে ৰ'দ দিয়ে যে তেতিয়া যদি আমি ধৰা পশ্চিমফালে বেলিটো আছে
তেতিয়ালে আমি পূব আকাশত ৰান্ধিও দেখা পাম। চাবাচোন কেতিয়াবা দেখা পাবা, এ এনেকুৱা হয় কেতিয়াবা ৰ'দ দিয়ে অৰুণিমা দিয়ে, বুজিছা? এতিয়া আমি এইটো পঢ়িলোঁ, ইয়াৰ প্ৰশ্নখিনি আমি আলোচনা কৰিম। উত্তৰ দিয়া, ৰ'দালিক বহিবলৈ কি পীৰা পাৰি দিম বুলি কৈছে? মই ইমানটো কৈছিলোঁ নহয়, কি পীৰা পাৰি দিম বুলি কৈছে? মই কৈ দিছোঁ, তোমালোকে শুনিবা দেই। ৰ'দালিক বহিবলৈ বৰ পীৰা পাৰি দিম বুলি কৈছে। তাৰপিছত চোৱা ৬ নম্বৰ, ৰ'দালিৰ মাকৰ কেইডালি চুলি? এতিয়াই কৈছিলোঁ মই, মনত আছে চাগে। ৰ'দালিৰ মাকৰ তিনিডালি চুলি, লিখিবা তোমালোকে দেই, তুমি লিখি ল'বা। এতিয়া চোৱা, বতা চৰাইয়ে ধান নাখালে কি খাব? বতা চৰাইয়ে ধান নাখালে গোট পৰাই খাব। ৰতনপুৰত কি কি বাদ্য বজায়? ৰতনপুৰত ঢোল আৰু খোল বজায়। খৰা শিয়ালৰ বিয়াত কোনে তামোল কাটে? কোনে কাটে? ঘনচিৰিকাই কাটে। আমি কেনেকৈ লিখিব লাগিব? খৰা শিয়ালৰ বিয়াত ঘনচিৰিকাই তামোল কাটে। তোমালোকে তোমালোকৰ বহী উলিয়াইছে নহয়, এইখিনি প্ৰশ্নখিনি লিখি লোৱা, আৰু কিতাপ পত্ৰ আছে, কিতাপত চাইও লিখিব পাৰিবা, কিন্তু উত্তৰখিনি তোমালোকে নিজে কৰিব লাগিব, মই কৈ দিছোঁ, বুজিছা? তোমালোকে নিজে নিজে লিখিবা। এতিয়া তলৰখিনি চোৱাচোন, ইয়াতে কি আছে? শেষৰ ধ্বনি মিল থকা শব্দ লিখা। এইটো আছে আলি, আলিৰ মিল থকা তোমাৰ এই যে গীতটো গালোঁ, তাক বিচাৰি বিচাৰি চাব লাগিব তোমালোকে। মই বাৰু এবাৰ কৈ দিছোঁ, এতিয়া এইটো আপোনাৰ এনেই চুলি, আলি চুলি শেষৰ ফালে মিলিছে নহয়। আৰু কি দিব পাৰোঁ? জালি, জালিও তেনেকুৱা। এইবাৰ ধৰা এইটো আছে চৰাই, চৰাইৰ লগত মিলাই আমি পাৰ্থক্য কি পাইছিলোঁ? আমি পাইছিলোঁ কৰাই, আৰু আমি শৰাই, এনেকৈও দিব পাৰোঁ হা কৰাই। তোমালোকে নিজে ভালপোৱা ইয়াৰ লগত মিলা শব্দ ঘৰত লিখিবা। এইটো চোৱা, খাম, খামৰ লগত মিলাই শেষৰ লগত মিলিব লাগিব, নহয়তো ম আছে, কি লিখিব পাৰোঁ? খাম, চাম, যাম, পাম, এনেকুৱা শব্দবিলাক লিখিব পাৰিবা, বুজিছা? এইটো চোৱাচোন, এইটো হ'ল শব্দ গঠন কৰোৱা, শব্দ গঠন কৰা শব্দটো আছে তৰা। তৰাৰ পৰা আমি কেনেকুৱা শব্দ গঠন কৰিব পাৰোঁ? কিতাপখনত এটা দিয়া আছে উদাহৰণ, তোমালোকৰ কিতাপখন চোৱাচোন কি আছে বাৰু, ৰ'দ, ৰ'দালি, তেনেকুৱা ধৰণৰ আমি শব্দ কৰিলে তৰাৰ পৰা হ'ব তৰালি, বেজৰ পৰা হ'ব বেজালি, ল'ৰাৰ পৰা ল'ৰালি, আৰু খৰৰ পৰা খৰালি। এইকেইটা তোমালোকে লিখি ল'ব পাৰা, আৰু তোমালোকে পাৰিব আৰু লিখি লোৱা, মানে এইকেইটা লিখি লোৱা, লিখি লৈছানে? এই এইকেইটা লিখি ল'লে হ'ব, এইকেইটাতো লিখাই আছে তোমালোকৰ কিতাপত, এই এই চাৰিটা মাত্ৰ শব্দ, চাৰিটা শব্দ লিখিলেই হ'ল। এতিয়া চোৱা, এই খ নম্বৰত যে আছে সেইখিনি চাওঁ দিয়ে আমি। ইয়াতে আছে বিৰিণা, মাহ, কঠীয়া, সৰিয়হ, মাজত আছে তলি। এতিয়া আমি লগ কৰিব লাগিব, এই তলি বুলি যে দিছে এতিয়া কি শব্দ হ'ব? দন্তীয় ত লত দীৰ্ঘকাৰে লি হ'লে খেতি কৰা মাটি, যি শস্যৰ খেতি হয় তাৰ নামৰ পাছত হয়। এতিয়া তাক উদাহৰণত দিছে এটা বিৰিণা, বিৰিণা তলি, মাহৰ লগত তলি লগ কৰিলে কি হ'ব? মাহতলি। কঠীয়াৰ লগত যদি তলি লগ কৰি দিওঁ কঠীয়া তলি, সৰিয়হৰ লগত যদি তলি লগ কৰি দিওঁ সৰিয়হ তলি। তোমালোকে পাৰিবা, মই কৈ দিলোঁ এবাৰ। তাৰপিছত ইফালৰখিনি চোৱা, এইকেইটা শব্দ আছে কলহৰ, চৰুৰ, পাকচৰ আৰু কেৰাহীৰ, তাৰ লগত আমি লগ কৰিব লাগিব তলি, দন্তীয় ত লগত হ্ৰস্বকাৰে লি, তলি। এইটো তলি মানে কি? পাত্ৰ বা আন কোনো বস্তুৰ তলৰ ভাগ, তলফালৰখিনি। গতিকে প্ৰথমতে এটা উদাহৰণ তোমালোকক দি দিছে, কলহৰ কলহতলি, চৰুৰ এতিয়া কি হ'ব? চৰুৰ তলি, বাকচৰ বাকচৰ তলি, না কেৰাহীৰ কেৰাহীৰ তলি, এইকেইটাও তোমালোকে লিখিব পাৰিবা। তেনেহ'লে আজি মই এইখিনি কথা আলোচনা কৰিলোঁ, তোমালোকে ঘৰত ভালকৈ পঢ়িবা দেই। তেনেহ'লে আজিলৈ ইমানতেই।